স্টার্ট কইবলে না হল আর এখানে এতিয়া স্টার্ট কইছো আর আমি আহি আছে ইয়া ট্রেকটা সাবো কানে জোহাট টাউনত আর আপনারা আহি থাকো আমার লগত এতিয়া আমি পাই গছি ইয়া ট্রেক ফেয়ার লগত বুক ফেয়ারও লাগিছে এইখানে ইয়া টিকেট কাউন্টার প্রথম প্রথম ইয়া কিতাপৰ দোকানে আছে আমি আহি লৈছিলো ইয়াত চাই লওয়া তোমাক কিবা হেৰি আছে নেকি এতিয়া আমি একেবাৰে লাষ্টৰ পৰা চাই যাওঁ বুলি ভাবিছোঁ এখন হৈছে আয়ুৰ্বেদিকৰ দোকান ইয়াতে কিবা চাওঁ বুলি ভাবিছোঁ আমি আপুনি প্ৰথমতে গৰম পানীৰে ধুই ল'ব একদম চফা কৰি ধুনীয়াকৈ ধুই ল'ব আজি আপুনি আমাৰ মানে চচা থাকে চচা মানে এনেকৈ ধুই ল'ব চফা কৰি ধুই লৈ সেই জলটা তেল মিক্স কৰি কিনে আপুনি তাত লগাই দিব লগাই দিব দিনটো তিনিবাৰ লগাব ৰাতিপুৱা আমাৰ দুপৰীয়া আমাৰ গধূলি হ'ব তিনিবাৰ চাৰিবাৰ লগাই দিব আৰু এই কিছুমান লিকুইড দিলোঁ নহয় সেই লিকুইডটো আপুনি দুই চামুচ খাব এই লিকুইডটো দুই চামুচ দুই চামুচ আপুনি দেখিব আপোনাৰ ধৰক তিনিদিনমান লগোৱাৰ পিছতে আপোনাৰ লাহে লাহে শুকা শুকোৱা আৰম্ভ কৰে আৰু কণ্ডিটো লগাই যাব আপুনি ধৰক বিছ পঁচিছ দিনমান লগোৱাৰ লাহে লাহে ভালেখিনি নাই অকণমান কিন্তু সাধাৰণ কামোৰাৰ নিচিনা পাব কৃত্ৰিম কামোৰাৰ নিচিনা পাব কামোৰাৰ নিচিনা পাব সেইটো লগালে সেনেকুৱা প্ৰব্লেম হ'লেও কিন্তু আপুনি মুচি নিদিব বা ধুই নিদিব তাত এটা বেয়া বেক্টেৰিয়া থাকে সেই বেক্টেৰিয়াটো ওলাই আহিব ওলাই আহি কিনে আপোনাৰ দামত সেই কমপ্লিট বেক্টেৰিয়া আহিব আপুনি এনেকৈ ব্যৱহাৰ কৰক এইটো আপুনি আধা কাপ পানী এচামুচ পৰা গুলি ল'ব গুলি চুলি গুলিত লগাব লাগে আমি যেনেকুৱাকৈ চাবোন লাহে লাহে পকাটো কমি যাব আপুনি পানীৰ লগত গুলিখিনি যেতিয়া মেছেজ কৰি দিবতো চুলিটো ভালদৰে লগাই দিব আৰু গুলিবিলাকত লগাব লাগে লগাই দহ পোন্ধৰ মিনিটমান ৰাখি পানীৰে ধুই দিব চুলিটো উপ কৰাৰ পিছত এই তিলডালটো লগাব লাগিব তিলৰটা এইবিলাক অৰিজিনেল তিলডাল আপুনি লগাব লাগিব আপুনি লিখিব চাৰিদিন পাঁচদিনমান লগোৱাৰ পিছতে আপোনাৰ চুলিবিলাক কৰা বন্ধ হ'ব পকা বন্ধ হ'ব উঠি নাইকিয়া হ'ব আৰু চুলিবিলাক খুব ধুনীয়াকৈ গুচি যাব একদম ফিচকি চাগৰ গুচি যাব ইয়াৰ পৰা আমি স্কিন আৰু চুলিৰ প্ৰডাক্ট ল'লোঁ আৰু ইয়াত চব ধৰণৰ প্ৰব্লেমৰে প্ৰডাক্ট পায় চুলি পকা আৰু সৰা কাৰণে হয়নে চুলি সৰা বন্ধ হ'ব পকা বন্ধ হ'ব উঠি নাইকিয়া হ'ব চুলিবিলাক নতুনকৈ গোজেন হৈ আগৰিব আৰু চুলি ধুনীয়া মিলি এইফালে এয়া বেবীৰ কাৰণে বস্তু আছে এয়া দহ মিনিট পিছত আপোনাৰ মুখ হৈ যাব তাৰমানে ইছু হৈ যাব মেজিক ড্ৰয়িং বুক নেকি অ মেজিক ড্ৰয়িং বুক ও মেজিক ড্ৰয়িং এখন গাইছা এটা নে কৰিলে ড্ৰয়িং হৈ যাব নো কিৰা মেজিক ৱাটাৰ বুক লৈছো বেটা কাৰণে ইয়া এইফালে এয়া কাঠ আৰু বেটৰ বস্তু আছে ইয়াৰ এইফালে মই চেলফি ষ্টিক এডাল চাইছোঁ আৰু লগতে ষ্টেণ্ডো কৰিব পাৰি এয়া এয়া দেখাই আছে লগতে ষ্টেণ্ডো কৰিব পাৰি আৰু চেলফি ষ্টিকো হয় ব্লুটুথ ছিষ্টেম হয় এডাল চেলফি এবাৰ ট্ৰাই কৰিছোঁ এইফালে যোৰ কাপোৰ আছে বিভিন্ন ধৰণৰ যোৰ কাপোৰ আৰু চব কালাৰৰে আছে দেখিছেনে বাৰু কিমান ধুনীয়া ধুনীয়া লাগিছে দেখিবৰ কাৰণে আৰু এইফালে অসমৰ বাজনাৰ বস্তু আছে ইয়াত দেখিব পাৰিছে চব বস্তুৱে আছে ইয়াত এইফালে গগনা এইবিলাক বাঁহী নেগেৰা তবলা ঢোল চব আছে ইয়াত এইফালে জাপিও আছে সেই ছাইডত টঙালিও ওলমাই থৈছে এয়া এইফালে মহৰ শিঙৰ পেপাৰ জাপি আৰু বিভিন্ন ধৰণৰ বাঁহীও আছে সৰুৰ পৰা ডাঙৰলৈ এয়া দেখিছেনে কিমান ধুনীয়া বাঁহী বজাইছে এইফালে ওপৰত বিভিন্ন ধৰণৰ টকা আৰু ঢোলো ওলমাই থৈছে এইফালে এয়া আকৌ কাঠৰ বস্তু
এইবিলাক কাঠৰ বস্তু, কাঠৰ চেণ্ডেলৰ পৰা ধৰি চব আছে ইয়াত, কাঠৰ বস্তুৱেই চব আছে। এইফালে ইয়াৰ কাঠৰ কাপ, প্লেট, ট্ৰে সেইবিলাকো আছে ইয়াত। ডনেশ্যন বক্সৰো ঢেৰ ভেৰাইটিছ আছে ইয়াত। এইফালে ইয়াৰ জুৱেলাৰিছৰ দোকান, অসমীয়া গহনা আছে ইয়াত, খাৰু, আঙুঠি, চেইন, ফুলি, লগতে মণি চব আছে ইয়াত। এইফালে এয়া চিচাৰৰ বস্তু আছে, এইফালে গ্লাছ, চিচাৰৰ গ্লাছ, চিচাৰৰ কাপ চব আছে ইয়াত। এইটো দেখিছেনে বাৰু, চিচাৰৰ এইটো কিমান হয় প্ৰাইচ? হয় এইটো প্ৰাইচ কেনেকৈ? এইটো আৰু এইটো এইটো ইমান ধুনীয়া লাগিছে এই চিচাৰৰ কাছৰটো, এয়া দেখিছেনে বাৰু। এইফালে এয়া চামুচ, প্লেট, বাটি এইবিলাক আছে, এয়া বহুতো ভেৰাইটিছ বস্তু আছে এয়া। এইফালে এয়া মুকুতাৰ মণি হয়, এয়া দেখিব পাৰিছেনে, মুকুতাৰ মণি হয় এয়া। এইফালে এয়া ডোৰমেটছ আৰু কাপোৰৰ দোকান। এইফালে এইবিলাক পাঞ্জাবী আৰু জয়পুৰী জুতিছ আছে এইবিলাক, আৰু এয়াৰ ড্ৰাই ফ্ৰুটছ হয়, ধূলি পৰে বুলি ঢাকি ৰাখিছে। এইফালে এইবিলাক পিতলৰ বস্তু, বিভিন্ন ধৰণৰ পিতলৰ বস্তু আছে ইয়াত, ডাইনিং চকী টেবুলৰ পৰা ধৰি চব আছে ইয়াত। এয়া বানবাটি, এইবিলাক কুটুমিনাৰো আছে, ইণ্ডিয়া গেট চব আছে, চব পিতলৰে হয়। আৰু এইফালে খাৰু আছে, এইফালেও আছে কালাৰফুল খাৰু, আৰু ইয়াৰ তলত আছে এনেকুৱা এযোৰ খাৰু, ময়ো ল'লোঁ। আৰু এইফালে ৰিবন ক্লিপছো আছে, এইফালে সৰু ল'ৰা ছোৱালীৰ কাৰণে গাড়ীও আছে সৰু সৰু, আৰু এইফালে আছে ৰিবনছ সৰু বাচ্চাৰ কাৰণে, এইফালে আছে ইয়াৰিংছ আছে, বিভিন্ন ধৰণৰ ইয়াৰিংছ, এয়া ঝুমকাছ, বিভিন্ন ধৰণৰ ইয়াৰিংছ আছে। এইফালে আমাৰ বেটাই গাড়ী চাইছে ইয়াত, গাড়ী এখন লৈহে যাব বোলে। এইবিলাক কেনেকৈ? এইবিলাক এইফালে এয়া গাড়ী লৈ মেলি বেটা আৰু মিষ্টাৰ আগত গৈ আছে, এয়া বেটাই গাড়ীখন দেখুৱাই আছে। এয়া হৈছে স্নেক্স, পাপৰ বুলি কোৱা যায়, বিভিন্ন ধৰণৰ পাপৰ আছে ইয়াত, কালাৰৰো ঢেৰ ভেৰাইটিছ আছে ইয়াত। এইয়া হৈছে আচাৰ, বিভিন্ন ধৰণৰ ইয়াৰ আচাৰ আছে এইফালে, আৰু এয়া হৈছে চিমলা মিৰ্চৰ আচাৰ, আৰু এয়া হৈছে কিতাপৰ দোকান। ট্ৰেড ফেয়াৰ লগতে বুক ফেয়াৰো লাগিছে যিহেতু, সেইটো কাৰণে কিতাপৰো ইয়াত বহুত দোকান আছে। এতিয়া আমি ট্ৰেড ফেয়াৰৰ পৰা ওলাই আহিলোঁ, আৰু এয়া দেখিছেনে বৰুৱা ছোৱালী গৈ আছোঁ ট্ৰেফিকৰ কাৰণে। ট্ৰেড ফেয়াৰৰ পৰা ওলাই আহিলোঁ ইয়াৰ। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে